আজি গৰু বিহু আৰু কোচ ৰাজবংশীসকলে বসন্ত উৎসৱক বিচু হিচাপে পালন কৰে। মই বৰ্তমান উপস্থিত আছোঁ বঙাইগাঁৱৰ বৈতামাৰীত আৰু মই বৈতামাৰীৰ কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ। তেওঁ কোচ ৰাজবংশীসকলে বিচুৱাক যি গৰু বিহুৰ দিনটোত মই উপস্থিত আছোঁ বৈতামাৰীত আৰু বৈতামাৰীৰ দৃশ্য এয়া। সৰু সৰু গাঁৱৰ ল'ৰা ছোৱালীয়ে তেওঁলোকৰ যি নীতি নিয়ম কিছু সুকীয়া নীতি নিয়মেৰে তেওঁলোকক যি গৰু বিহু পালন কৰে। উদ্যোক্তা সমিতি আছে, তেওঁলোকে যিহেতু আয়োজন কৰিছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। হয় দাদা, কি ক'ব, কেইধৰণে এইবাৰ আয়োজন চলিছে, প্ৰস্তুতি কেনেকুৱা? হয়, এইবাৰ আমি বঙাইগাঁও জিলাৰ বৈতামাৰী চাৰ্কেলৰ অন্তৰ্গত বেছিমাৰী আৰু পূৰ্বসুনন্দপুৰ গাঁৱৰ ৰাইজে মিলি আমাৰ যি ৰঙালী বিহু, এই ৰঙালী বিহুৰ লগতে আমি কোচ ৰাজবংশী জনগোষ্ঠীয় লোকসকলে যি বিচু উৎসৱ পালন কৰোঁ তাৰ গোটেই অসমবাসীক আমি শুভেচ্ছা জনাইছোঁ। এতিয়া কথা হ'ল কি, আমি আজি ৰাতিপুৱাৰ পৰা ইয়াতে গৰু বিহু বিচু উৎসৱ উদযাপন কৰি আছোঁ। আমি প্ৰথমতে আমি গৰুবিলাকক গা ধুৱালোঁ, এতিয়াও গা ধুৱাই আছোঁ। তাৰপিছতে আমাৰ যি ৰাজবংশীৰ কলাকৃষ্টি সেইবিলাক আমি প্ৰদৰ্শন কৰি আছোঁ। ইতিমধ্যে দুই এটা প্ৰদৰ্শন হ'ল আৰু এতিয়া হ'ব। আমাৰ যি কলাকৃষ্টি আছে, সাংস্কৃতিক কলাকৃষ্টি আছে, সেইবিলাক প্ৰদৰ্শন কৰা হ'ব। গতিকে আমি এইটোৱে ক'ব বিচাৰোঁ যে, বা অসমবাসীক জনাব বিচাৰোঁ যে, আমি ৰাজবংশী জনগোষ্ঠীয় লোকসকলে যে আমি বিচু উৎসৱ পালন কৰোঁ বিহুৰ সময়ত, সেইটোকে আমি ইয়াত দাঙি ধৰিব বিচাৰিছোঁ। আৰু কোচ ৰাজবংশীসকলে যি গৰু বিহু আজি দিনটো কি ধৰণে উদযাপন কৰিছে, নীতি নিয়ম কিছু সুকীয়া? হয় হয় হয়, আমি ৰাতিপুৱাতে উঠি আমি কোচ ৰাজবংশী জনগোষ্ঠীয় লোকসকলে, জনগোষ্ঠীয় লোকসকলে নহয়, আমাৰ এই অঞ্চলৰ আৰু বৈতামাৰী অঞ্চলৰ লোকসকলে ৰাতিপুৱাতে আমি 20 বিধ মানে যি তিতা আছে সেই তিতাবিলাক মানে সংগ্ৰহ কৰি যোৱাকালি সংগ্ৰহ কৰিছোঁ। আৰু ৰাতিপুৱা মুখখন মানে চকু নোধোৱাকৈয়ে আমি সেইবিলাক ঘৰৰ মানে মুধচত বুজি দিছোঁ, প্ৰত্যেকেৰে ঘৰে ঘৰে দিছে। তাৰপিছতে আমি ইয়ালৈ আহিছোঁ, ইয়াত আহি আমি গৰুবিলাক গা ধুৱাই দিছোঁ। গৰু গা ধুৱাই দিয়াৰ পিছত আমি আমাৰ যি কলা সংস্কৃতি আছে সেইবিলাক মানে ইয়াতে প্ৰদৰ্শন কৰিছোঁ। হয়, ক'ব লাগিব যে যিহেতু বঙাইগাঁৱৰ বৈতামাৰীত এইদৰে আয়োজন কৰিছে বিচু উৎসৱৰ লগত সংগতি ৰাখি, আজি যিহেতু গৰু বিহু আৰু গৰু বিহু তেওঁলোকে এইদৰে উদযাপন কৰে কিছু সুকীয়া নীতি নিয়মেৰে তেওঁলোকে উদযাপন কৰা বুলি ইতিমধ্যে আয়োজক সমিতিয়ে জনালে। আৰু কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ, এইদৰে গাঁৱৰ সৰু সৰু কোন ল'ৰাসকলে আজি গৰু বিহুৰ দিনটো আনন্দ উল্লাহৰ মাজত পাৰ কৰিবলৈ যত্ন কৰিছে। আৰু ND24 দৰ্শকসকলক দেখুৱাই গৈছোঁ যে এইধৰণে বঙাইগাঁৱৰ বৈতামাৰীত গৰু যি আয়োজন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।